তৰফৰ পৰা তোমাৰ দুই অভিনন্দন জ্ঞাপন কৰিছোঁ দেই পৰীক্ষা ভাল হৈছিলে

আশা কৰা মতে ঠিকে আছে বাৰু মই যিমান এনেকৈ আশা কৰা নাছিলোঁ মানে মই পৰীক্ষা দিছিলোঁ আৰু যিমানখিনি পাৰোঁ নিজৰ পৰা চেষ্টা কৰিছিলোঁ বাকী সেয়াই আৰু ভগৱানৰ ওপৰত আছিলে আৰু যিমানখিনি পাৰোঁ কৰিছিলোঁ যদি ভালকৈ কৰিছোঁ তেতিয়া মানে পাইছোঁ তাৰ ভালেই হৈছে পাঁচখনত মই লেটাৰ পালোঁ মেথছখনত পোৱা নহ'ল আৰু লগতে পাৰ্চেণ্টেজ মোৰ নাইণ্টি এতিয়া মই ছাইন্সত পঢ়িম বুলি ভাবিছোঁ মোৰ চাইন্স ভাল লাগে পঢ়িম আশা মোৰ এনে ভাবিছোঁ মনতে মানে টুৱেল্ভ পঢ়াৰ পিছত এনেকৈ মেডিকেল লাইনত কিবা পঢ়িম বুলি নাই মই নাভাবোঁ মানে চৰকাৰী বিদ্যালয়ত পঢ়িলেই যে মানে বেয়া হ'ব মানে ভালকৈ ইমান পোৱা নাযায় পঢ়িব মানে ভালদৰে তাত শিকোৱা নহয় বা প্ৰাইভেটবোৰতে শিকোৱা হয় কাৰণ চবতে একে আপুনি চবতে ভালকৈ পঢ়ায় মানে শিক্ষাগুৰুসকলে ছাত্ৰ ছাত্ৰীসকলক ভালখিনি দিবলৈ বিচাৰে সেইটো কাৰণে যিখিনি পঢ়াইছে প্ৰতিখন বিদ্যালয় মানে বিদ্যালয়ৰ লগত কথা নাই তাত শিক্ষা দান কৰাসকলৰ কথা আৰু আমি কেনেকৈ তাত মানে আয়ত্ব কৰিব পাৰিছোঁ ইমানখিনি কৃতিত্ব ক'বলৈ গ'লে নিজে কষ্ট কৰিছোঁ খালী মানে এককভাৱে যিমানখিনি চেষ্টা কৰিছোঁ সেইখিনিৰ পৰা যে ইমানখিনি ফল পাইছোঁ মই নাভাবোঁ মোৰ মা দেউতা আছে আৰু মোৰ স্কুলখন যোনখন বৰ্তমান মই পঢ়ি আছোঁ আৰু পুৰণা এখন বিদ্যালয় যোনখন মানে এতিয়ালৈকে পঢ়িছিলোঁ তাত মই তাৰপিছত নাইনৰ টেনত এই বৰ্তমান বিদ্যালয়খনত পঢ়িছোঁ আৰু লগতে এম জে বি টিটিয়েল তাৰ মোৰ প্ৰিয় শিক্ষক মানৱ মানৱজ্যোতি ভূঞা ছাৰ আৰু তেখেতৰ পত্নী হিমাশী গগৈ বাইদেউ তেওঁলোক তেওঁলোকৰ ধন্যবাদ দিছোঁ সেয়ে